সকলোকে আমাৰ অসমীয়া নৱপ্ৰজন্মৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ ছেশ্যনটোলৈ স্বাগতম জনালোঁ। আজি আমি 4 ফেব্ৰুৱাৰী মানে আজিৰ কাৰেণ্ট এফেয়াৰ্ছখিনি দিম আৰু আমি যোনখিনি কাৰেণ্ট এফেয়াৰ্ছ আমি আপোনালোকক আগবঢ়াওঁ সেইখিনি APSC PNRD বা আসাম পুলিচ যিকোনো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। গতিকে ডেইলি ৰেগুলাৰলি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ ছেশ্যনটো ফ'ল' কৰিলে হ'ল, 10-15 মিনিটৰ ভিতৰতে হয়। গতিকে এইখিনি ডেইলি ফ'ল' কৰি যাওক, বহুত হেল্প হ'ব। চ' আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' প্ৰথম নিউজটো হৈছে আসাম ট্ৰিবিউনৰ পৰা লোৱা হৈছে। চ' প্ৰথম নিউজটো, নিচাযুক্ত আৰু মাদক দ্ৰব্য নিবাৰণী সপ্তাহ কোনে আয়োজন কৰিছে? অসম চৰকাৰে। গতিকে এইটো ইম্পৰ্টেণ্ট হয়। ত' নিচাযুক্ত আৰু মাদক দ্ৰব্যৰ নিবাৰণৰ কাৰণে যোনটো সপ্তাহ আয়োজন কৰিছে, চ' কোনটো তাৰিখত আয়োজন কৰিছে সেইটো আহিব। কোনটো তাৰিখত? 30 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈকে। 30 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈকে এইটো বস্তু লিখি ৰাখিব। ইয়াত যি যি মই শ্লাইড দেখাওঁ গোটেইবোৰ বস্তু লিখি ৰাখিব। 30 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈকে নিচাযুক্ত আৰু মাদক দ্ৰব্য নিবাৰণী সপ্তাহ, ঠিক আছে, সমাজ কল্যাণ বিভাগৰ দ্বাৰা আয়োজন কৰা হৈছে। তাৰপিছত আহিব পাৰে যে সমাজ কল্যাণ মন্ত্ৰী কোন হয়? কোন হয়? অজন্তা নেওগ। আগতে সমাজ কল্যাণ মন্ত্ৰী আছিলে, এতিয়াও অজন্তা নেওগ, ঠিক আছে। গতিকে আমি এতিয়া নেক্সট নিউজটো চাম। নেক্সট নিউজটো হৈছে আজি ৱৰ্ল্ড কেঞ্চাৰ ডে হয়। অসমীয়াত যদি কওঁ মই বিশ্ব কৰ্কট দিৱস, ঠিক আছে। পৰীক্ষাত এনেকৈ আহিব পাৰে যে ৱৰ্ল্ড কেঞ্চাৰ ডে বিশ্ব কৰ্কট দিৱস কোনটো তাৰিখত পালন কৰা হয়? কেতিয়া? 4 ফেব্ৰুৱাৰী, মনত ৰাখিব। আৰু এইটো কোনে আয়োজন কৰে? প্ৰত্যেকবাৰে কোনে পালন কৰে? ইউনাইটেড নেশ্যনে, মানে অসমীয়াত ৰাষ্ট্ৰসংঘ, ঠিক আছে। এইকেইটা পইণ্ট লিখি ৰাখিব। আৰু এইবাৰ কেঞ্চাৰ দিৱসৰ থিম কি হয়? ক্লোজ দ্য কেয়াৰ গেপ, এইটো থিম, মানে এইবাৰৰ বিষয় হয়, এইটো বছৰৰ বিষয়। 2022 চনৰ ৱৰ্ল্ড কেঞ্চাৰ ডে 4 ফেব্ৰুৱাৰীত হৈছে আৰু থিম কি হয়? ক্লোজ দ্য কেয়াৰ গেপ, এইকেইটা ইম্পৰ্টেণ্ট হয়, ঠিক আছে। এতিয়া আমি নেক্সট নিউজটো চাম। কাৰ্বি নিউ ইয়াৰ চেলিব্ৰেশ্যনছ, তাৰপিছত এইটো নিউজৰ পৰা লোৱা হৈছে, নিংকান কিমি, মানে ইয়াত কি কোৱা হৈছে? নিংকান কিমি, এইটো এটা উৎসৱ হয়। এইটো কিহৰ উৎসৱ জানেনে? কাৰ্বিসকলৰ নতুন বছৰ হয়। কাৰ্বিসকলৰ নতুন বছৰ এইটো, নিংকান কিমি। চ' এইটো কাৰণে এওঁলোকে এইটো উৎসৱ পালন কৰে। চ' পৰীক্ষাত এইটো আহিব পাৰে যে কাৰ্বিসকলৰ নতুন বছৰ কোনটো উৎসৱ পালন কৰা হয়, তেতিয়া কি হ'ব? নিংকান কিমি, এইটো বস্তু, ঠিক আছে, এইটো ইম্পৰ্টেণ্ট হয়। নেক্সট নিউজটো আছে, মদন মোহন ত্ৰিপাঠী জইন্ট এজ ডাইৰেক্টৰ জেনেৰেল অফ নেশ্যনেল ইনষ্টিটিউট অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজি, মানে নেলিট, NIELIT, ইয়াৰ DG, মানে ডাইৰেক্টৰ জেনেৰেল কাক এপইণ্ট কৰা হৈছে? মদন মোহন ত্ৰিপাঠী, ঠিক আছে। চ' নেলিটৰ ডাইৰেক্টৰ জেনেৰেল, মানে অসমীয়া ডাইৰেক্টৰ জেনেৰেলটো মহানিৰ্দেশক বুলি কয়। চ' কাক এপইণ্ট কৰা হৈছে? মদন মোহন ত্ৰিপাঠী। এতিয়া নেক্সট নিউজটো চাম। দ্য খিজাদিয়া বাৰ্ড চেঞ্চুৰী গুজৰাটৰ আৰু বখিৰা ৱাইল্ড লাইফ চেঞ্চুৰী উত্তৰ প্ৰদেশৰ, এই দুয়োটা কি ঘোষণা কৰা হৈছে? ৰামচাৰ ছাইট, ৰামচাৰ ছাইট, ৰামচাৰ ছাইট মানে কি হয়? ইণ্টাৰনেশ্যনেলি এই দুটা স্থানক মানে চিনাক্ত কৰা হৈছে আৰু যাতে মানে ইয়াত যোনবিলাক ধৰক বন্যপ্ৰাণী আছে সেইবোৰ সংৰক্ষণ কৰা হ'ব, সেইবোৰক ৰামচাৰ ছাইট বোলা হয়, মানে ইণ্টাৰনেশ্যনেলি এইবোৰ সংৰক্ষণ কৰা হয়। চ' ইণ্ডিয়াত টোটেল ৰামচাৰ ছাইট এতিয়া কিমান? আগতে 47টা আছিলে, এতিয়া আৰু দুটা এড হ'ল, এইটো আৰু এইটো, চ' টোটেল কিমান হ'লগৈ? 49টা হ'লগৈ, এইটো মনত ৰাখিব। ইণ্ডিয়াত এতিয়া টোটেল ৰামচাৰ ছাইট, ঠিক আছে, ইণ্ডিয়াৰ টোটেল এতিয়া। এতিয়া নতুনকৈ কাক এড কৰা হৈছে? এইটো এটা হ'ল খিজাদিয়া বাৰ্ড চেঞ্চুৰী, মানে পক্ষী অভয়াৰণ্য, ঠিক আছে, এইটো ক'ৰ? গুজৰাটৰ। আৰু এটা হ'ল বাখিৰা ৱাইল্ড লাইফ চেঞ্চুৰী, এইটো ক'ৰ? ইউপিৰ, উত্তৰ প্ৰদেশৰ। এই দুটা এড কৰা হৈছে, টোটেল 49 হ'ল।
সো রামসার সাইট কি হয় মই অলরেডি কৈ দিছো কাৰবা যদি আৰু ভালকে ডিটেইলছত জানিব আছে এটো স্লাইড স্ক্রিনশট ৰাখি লওক দ্য নেক্সট নিউজ টু সাম ইণ্ডিয়াজ ফার্স্ট জিওলজিক্যাল পার্ক উইল বি বিল্ড ইন জব্বলপুৰ মধ্য প্ৰদেশ মানে ভাৰতৰ প্ৰথম জিওলজিক্যাল পার্ক মানে ভূতাত্ত্বিক উদ্যান ভাৰতৰ প্ৰথম ভূতাত্ত্বিক উদ্যান ক'ত বনোৱা হ'ব জব্বলপুৰ মধ্য প্ৰদেশত ঠিক আছে ভাৰতৰ প্ৰথম ভূতাত্ত্বিক উদ্যান ইণ্ডিয়াজ ফাৰ্ষ্ট জিঅ'লজিকেল পাৰ্ক ক'ত বনোৱা হ'ব জব্বলপুৰ মধ্য প্ৰদেশ ইয়াৰ পিছৰ নিউজটো হ'ল এণ্টনিঅ' কষ্টা ৰি এলেক্টেড এজ প্ৰাইম মিনিষ্টাৰ অফ পৰ্তুগাল মানে এওঁ হৈছে নামটো কি এণ্টনিঅ' কষ্টা কি হৈছে প্ৰাইম মিনিষ্টাৰ হৈছে কোনখন দেশৰ পৰ্তুগাল ঠিক আছে সেইটো মনত ৰাখিলে হ'ল যে পৰ্তুগালৰ নতুন প্ৰাইম মিনিষ্টাৰ কোন হৈছে এণ্টনিঅ' কষ্টা ইয়াৰ পিছৰ নিউজটো হৈছে কি গোটেইবিলাক এইবিলাক পঢ়িব নালাগে এইটো মনত ৰাখিলে হ'ল ইণ্ডিয়াজ এক্সিম বেংক শ্ৰীলংকা চাইন 500 মিলিয়ন লোন এগ্ৰিমেণ্ট মানে ভাৰতে শ্ৰীলংকাক কিমান লোন দিছে 500 মিলিয়ন সেইটো মনত ৰাখিলে হ'ল ভাৰতৰ পৰা শ্ৰীলংকাক 500 মিলিয়ন লোন দিয়া হৈছে এইটো কিহৰ কাৰণে দিছে ইয়াত উল্লেখ আছিলে হেল্পিং শ্ৰীলংকা কোপ উইথ ইজ ফিউৱেল শ্বৰ্টেজবিলাকক ঠিক কৰিবলৈ মানে শ্ৰীলংকাত ইন্ধনৰ কমি হৈ গৈছিলে সেইটো কাৰণে 500 মিলিয়ন লোন দিছে ইণ্ডিয়াই শ্ৰীলংকাক ঠিক আছে আৰু ইণ্ডিয়াই যদি বেলেগ দেশক বেংক লোন দিয়ে ইণ্ডিয়াই যদি বিদেশত যিকোনো দেশকে লোন দিয়ে সেই লোনটো কোনটো বেংকে দিয়ে জানেনে এক্সিম বেংক ইণ্ডিয়াই ধৰক শ্ৰীলংকা হওক অষ্ট্ৰেলিয়া আমেৰিকা যাকে লোন নিদিয়ক সেই লোনটো কোনটো বেংকৰ পৰা দিয়া হয় এক্সিম বেংক ফুল ফৰ্মটো হ'ল এক্সপৰ্ট ইম্পৰ্ট বেংক এক্সপৰ্ট ইম্পৰ্ট বেংক সেইটো ঠিক আছে সেইটো বস্তু মনত ৰাখিলে হ'ল নেক্সট নিউজটো আছে ডেৰাইল মিটচেল উইন্স আই চি চি স্পিৰিট অফ দ্য ক্ৰিকেট এৱাৰ্ড মানে এওঁ হ'ল নামটো কি ডেৰাইল মিটচেল নিউজিলেণ্ডৰ ক্ৰিকেটাৰ হয় আৰু কি এৱাৰ্ড দিয়া হৈছে আই চি চি স্পিৰিট অফ দ্য ক্ৰিকেট ঠিক আছে এইটো মনত ৰাখিব ইয়াত যি যি লিখা আছে সেইবিলাক মনত ৰাখিব নালাগে এইটো পইণ্ট মনত ৰাখিলে হ'ল যে নিউজিলেণ্ডৰ ডেৰাইল মিটচেলক কি দিয়া হৈছে আই চি চিৰ স্পিৰিট অফ দ্য ক্ৰিকেট বঁটা চ' ইমানখিনি আছিলে আজিৰ কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে চ' ভিডিঅ'টো ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক ডেইলি এনেকুৱা আপডেট পাই থাকিব